যেটো আজি মহানুভূমি আৰু মহানুভূমিত নলবাৰী জি বিলবেশ্বৰ দেৱালয় মহাউজলা পৰিলক্ষিত হৈছে আৰু যেটো মহানুভূমি দিনটো নলবাৰীৰ বিলবেশ্বৰ দেৱালয়ত ম বলি দিয়া হয় আৰু আজি কিছু মুহূৰ্ত পিছতে ম বলি দিয়া হ'ব আৰু ইতিমধ্যে সম্পূৰ্ণ সাজু হৈ পৰিছে ম হস্তি সামগ্ৰিকভাৱে দৃশ্যটো দেখাবলৈ আহ্বান জনাইছো উল্লেখ কৰিব বিচাৰিছো যে যেটো নামনি অসম আছে এখন অন্যতম এখন বৈভৱ শক্তিপীঠ আৰু যিখন বৈভৱ শক্তিপীঠত আচলতে প্ৰতিটো দিনত আধ্যাত্মিক ৰীতি নীতিৰে পূজা অৰ্চনা কৰা হয় আৰু বিশেষকৈ দুৰ্গা পূজাৰ সময়ছোৱাত এই দেৱালয়খনত যি প্ৰতিটো দিনত বলি বিধান চলে আৰু মহানুভৱী দিনটোত ম বলি দিয়ে আৰু আজি দিনটোতো যিহেতু মহানুভৱী মহানুভৱী পূজাত আজি প্ৰায় ষাঠিটাতকৈ অধিক ম বলি দিয়া হ'ব আৰু ইতিমধ্যে সকলো সম্পূৰ্ণ সাজু হৈ উঠিছে দেৱালয় কৰ্তৃপক্ষভাৱে আমাৰ সহযোগে সকলো সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাব যিহেতু নামনি অসমৰ এইখন হৈছে অন্যতম বৈভৱ শক্তিপীঠ আৰু এই বৈভৱ শক্তিপীঠখনত আচলতে ৰজাদিনে বিভিন্ন নীতি নীতিৰে পূজা অৰ্চনা কৰা হয় অন্যতে উল্লেখ কৰিব বিচাৰিছোঁ পাপুৰি যিহেতু এই পূজাস্থলীত আচলতে কোনো ধৰণৰ এই পূজাস্থলীত কোনো ধৰণৰ যিহেতু মূৰ্তি নাথাকে যাৰ বিপৰীতে ৰাম কলগছক সাকাৰ ৰূপ দেৱীৰ সাকাৰ ৰূপ দি পূজা অৰ্চনা কৰা হয় আৰু ইতিমধ্যে আমি ইয়াৰ দৃশ্যসমূহ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু যিহেতু কিছু মুহূৰ্তৰ পিছতে যে বিলবেশ্বৰ দেৱালত বলি দিয়া হ'ব ম আৰু তাৰ বাবে এতিয়া সম্পূৰ্ণ সাজু হৈ পৰিছে অন্যহাতে যিসমূহ আচলতে কলৰ গছাও সম্পূৰ্ণ সাজু কৰি ৰাখিছে বলিৰ বাবে সামগ্ৰিকভাৱে পূজাৰ পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ আৰু মূল মণ্ডপলৈ যদি সম্ভৱ হয় মূল মণ্ডপলৈ যাব বিচাৰিম নিশ্চিতভাৱে আমি যিসকল ভক্ত আছে ভক্তৰ লগতে আমি পূজাৰীৰ পৰাও জানিবলৈ চেষ্টা কৰিম যিহেতু বিলবেশ্বৰ দেৱাললৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহে নিজৰ নিজৰ যি তেওঁলোকৰ মনৰ কথা পূৰণৰ অৰ্থে আমি পূজাৰী আছে তেখেতৰ পৰাও কিছু কথা জানিবলৈ বিচাৰিম সমান্তৰভাৱে ভক্ত আৰু বিভিন্ন উদ্যোক্তাৰ পৰা জানিবলৈ বিচাৰিম আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ পূজা আৰম্ভ হৈছে পূজাৰ আৰম্ভ হৈ আছে আৰু ধৰকচোন দুটামান মাজত আমাৰ মবলি আঠাচ পাৰ হা শান্তি হ'ব তাত মই কিমানটা বলি দিয়া হ'ব বুলি এই বৰ্তমান ষাঠিটা বলি হ'ব ষাঠিটা বলি হ'ব আৰু তাতে চুৰগাঁও আছে পাঠাও পাঠাটোৰ হিচাপ নাই কিমান হয় বহুত আছে পাঠা পাপৰি চাওক আমি যদি সম্ভৱ হয় আমি দেৱী ৰূপ দেখুৱাব বিচাৰিছোঁ যিহেতু ইয়াত চাওক ৰাম কলগছক যি দেৱী সজাই পূজা অৰ্চনা কৰে আমি দেৱীৰ দৃশ্যটো দেখুৱাব বিচাৰিছোঁ কাৰণ ইয়াত কোনো ধৰণৰ যিহেতু মূৰ্তি পূজা কৰা নহয় তাৰ বিপৰীতে দেৱীক পূজা অৰ্চনা ৰাম কলগছক দেৱী সজাই পূজা অৰ্চনা কৰে আমি দেখুৱাব বিচাৰিছোঁ এয়া অন্যহাতে যথেষ্ট যিটো ভক্ত আহিছে ভক্তসকলৰ পৰা জানিব বিচাৰিম আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ ক'ৰ পৰা আহিছে মই কৈঠালকুছি বালিৰ পৰা কি ক'ব বিলবেশ্বৰ দেৱালয় বুলি ক'লে অন্যতম বা বিশেষ পূজা পূজা ডাঙৰ পূজা হয় ইয়াতে একদম মাৰ ওচৰত সকলে ৰাইজে আহি বহুত ধৰণৰ আমি সেইবিলাক কৰোঁ তাত আমি বহুত ভক্তভাৱে আহি তেখেতৰ ওচৰত নিশ্চিতভাৱে সময় বাগৰাৰ লগে লগে চাওক পাপুৰি যথেষ্ট আচলতে ভক্তৰ সমাগম হোৱা পৰিলক্ষিত হৈছে আমি তলৰ দৃশ্যসমূহ দেখুৱাব বিচাৰিছোঁ মন্দিৰৰ কিছু তলৰ যিহেতু চৌদিশে যি ভক্তসকলে আহি ভিৰ পৰিছে আৰু আমি কেইবাগৰাকীও আচলতে লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত আমি সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাবলৈ চেষ্টা কৰিম আৰু মোৰ লগত যিটো অঞ্জন আছে সহযোগী অঞ্জনকো মই এই সামগ্ৰিক দৃশ্য দেখুৱাবলৈ আহ্বান জনাইছোঁ আৰু চাওক পাপুৰি আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ ইয়াত আহি উপস্থিত হৈছে চাওক পাপুৰি নিশ্চিতভাৱে চাওক পাপুৰি এই মুহূৰ্তত বিত্তমন্ত্ৰীগৰাকী বিলবেশ্বৰ দেৱালত আহিছে আৰু তেখেতে পূজা অৰ্চনা কৰিব আৰু আমি সেই দৃশ্য সামগ্ৰিকভাৱে দৃশ্য পোনপনে দেখুৱাবলৈ চেষ্টা কৰিছোঁ বিত্তমন্ত্ৰীগৰাকীয়ে যি দেৱী মাক ইতিমধ্যে পূজা অৰ্চনাৰ কাৰণে যি মূল মণ্ডপলৈ আগবাঢ়িছে আৰু সেই দৃশ্যটো প্ৰথমতে দেখুৱাব বিচাৰিছোঁ Thank you.
আজি বিলেশ্বৰ দেৱালীত উপস্থিত হৈ পেলাই দেৱী মাৰ আশীৰ্বাদ ল'বলৈ পাই আছো সকলোকে আৰু অসমবাসীক পূজাৰ উলগ আৰু শুভকামনা জ্ঞাপন কৰিছো আৰু ৰাজ্যখনত অতি উলহ মালহেৰে শাৰদীয় দুৰ্গা পূজা উৎসৱ চলি আছে কাইলৈ দশমী তিথি গতিকে পুনৰবাৰ সকলোকে মই শুভকামনা জ্ঞাপন কৰিছো আৰু আশা কৰিছো মায়ে সকলোকে শান্তি দিয়ক মঙ্গল কৰক সকলো এটা এটা মনোবাঞ্চা লৈ আহে আপুনি কিবা মনোবাঞ্চা লৈ আহিছে নেকি মই মানে ৰাজ্যবাসীৰ মঙ্গলৰ কাৰণে আহিছো ৰাজ্যবাসীৰ মঙ্গলৰ কাৰণে আজি কেবাটো মহ বলি দিয়া হ'ব শক্তিপী বিলেশ্বৰ দেৱালয়ত কি কব পৰম্পৰাগত চলি আছে গতিকে দেখিলে